এ গাইজ, ভগৱানৰ ঘৰৰ পৰা ৱেলকাম টু মাই ইউটিউব চেনেল ৰিদীপছ গেলাৰী। আৰু আজি মই যাই আছোঁ এটা আৰ্টিষ্টৰ ঘৰত, মানে চাই থাকক ভিডিঅ'টো গম পাব। আৰু মোৰ লগত যাব আমাৰ উজিত দা। আমাৰ আইতা কিবা কৈছে? আইতা কি কি কৈছা কি কৈছা? মোৰটোৰ কথা কোৱা নাই, এ তাতে মোকতে দেখিলি? এই মোৰ লগত যাব মিনময় যাব। গম পাব তেলে নাই ঘৰে লব লাগব নাকি আছে। ঐ বহক না, আহা তেলটো দিয়া, তেল লাগে। আৰু এইখন হৈছে আমাৰ দোকান। এই দাদা বহি আছে, আমাৰ ইউটিউব চেনেলৰ নাম দি আছে এ এছ এফ অনলাইন। চব মানে ফটোষ্টেট প্লাছ প্ৰিণ্ট চব পাব অনলাইন। গতি কৰিব পাৰিব দাদা, কি কি কৰিব পাৰিব একো চিনি পাইছে আমাৰ ভিডিঅ'ত থাকে। চ' চাই থাকক দেৰে, তেলটো ভৰাব লাগে ধীরে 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 নারে। আর এটা আমার পরাগদার দোকান। হাই, এই পরাগদার সাইকেল দোকান। রবা পয়সা তুলে রবা, কি মান দল 55 রবা রবা। চুরিটো ক'ব গ'লে মানে এই বিদ্যুৎ মানে মোৰ লগৰে চলি আছিল আৰু আমি একেলগে হায়াৰ ছেকেণ্ডাৰীত পঢ়িছিলোঁ। তাৰপিছত আমাৰ কণ্টেক্ট মানে এনেকৈ নাছিলে আৰু। চ' সি দুখন ধুনীয়া ধুনীয়া ছবি আঁকে, মই গম নাপাওঁ। একদিন মানে মোক আঁকি দিছে, আঁকি দি পেলাই মানে ইনষ্টাগ্ৰামতো টেগ কৰি দিলে। তাৰপিছত ফোন নম্বৰটো লৈ পেলাই কৈছে আৰু মই ফটোখন টকা ক'লোঁ, এনে বান্ধি চান্ধি আনিছে আৰু দিব আহিব বুলি মোক হোৱাটছএপত দি দিছোঁ ফটো। চ' মই বোলো তই কিয় দিবা আহিব লাগে, মই যাওঁ তোৰ তাতে ভিডিঅ' এটা বনাই দাও, সেইকাৰণে আৰু অলপ এলোঁ আজি আৰু। চ' চাই থাকক আৰু, সিহঁতৰ ঘৰলৈ যাই আছোঁ। মানে ফটোখানি বহুদিন আগতে আঁকা, মই নিবৰ কথা আছিল একমাহমান আগত, কিন্তু এটা এক্সিডেণ্টৰ কাৰণে আহিব পৰা নাছিলোঁ। এতিয়া ভাল হ'ল, চ' আহিলোঁ আৰু। এতিয়া অঁ হেল্ল' অ' তই কোনফালে কোনফালে যাম? ফেল্লি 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 বিদ্যুৎ দাৰ ঘৰ ক'ত? অলপমান আগত নেকি? এইটো আগত এই চিনেমা ইহঁতৰে ওলাইছে, লাজো লাগে ন। কিবা তৰকাৰী আনছি? অঁ দিয়ক, কেনে দামগিলা? বহুত দাম নেকি? ই আৰু মালটো ই আমাৰ লাজ লাগে। এই গাড়ীটো কোনো নানি ঘৰত দিল চাহতে হোয়া ক্যা চাহতে হো আয়া। সো এ আমার বিদ্যুৎ দা আর ভাই, কি খবর কি খবর? নাই আছে রে, বস নে গিতে বুঝতি না না না। হ্যাঁ আসো আসো ভাই। এই বাবা, ই মানে মোৰ লগতে বসিছিল হায়াৰ ছেকেণ্ডাৰীত। তাৰপিছত মানে কি হ'লে, আই টি আই ন, আই টি আই পঢ়িব গুচি গ'ল গুৱাহাটী। মই আৰু গাঁৱতে আৰু ডিগ্ৰী কৰি থাকিলোঁ, এতিয়া ডিগ্ৰী কমপ্লিট হ'ব আৰু। ধুনীয়া ধুনীয়া ছবি আঁকে মোক, মানে একদিন একদিন আঁকি পেলাই ইনষ্টাগ্ৰামত দি দিলে, কিন্তু মই আহিলোঁ মই কৈছোঁ আগতে। চ' মই আজি বোলো নিজে আহো ইয়াৰ ছবিগিলা দেখে দিওঁ আৰু, কেনেকৈ কি আঁকে মোৰো এটা ভ্লগ হৈ যাব আৰু। এনে আৰু আগবাঢ়িয়া নেকি? আগবাঢ়িয়া
ইলে উকে পে আ কি খবর দা এইস বা বা ঠিক আছে রে সই তোমার সর নাই না সই কি আমার নাই জানা সই তো মারি পা লাগে নরমাল তো দাঁড়া পুরো 100% হয় না সব দেখাইলে সুই মিলছি না বাবু মিলছি আরে কোথায় দেখা দে এক পারিছি নাকি লাখ পারি আইলা আর সব বেলেগ বেলেগ কি কি একসাথে দেখাই দিয়ে একবার মানে লাখ ওই রে রে পেন্সিল বিলাক বেলেগ হয় ন পেন্সিল বিলাক বেলেগ হয় বেলেগ চাবলে ভাল দেখি লৈ যায় এইটো শুনি আছিল চিনাকি মানুহ এখন রেস আমার দীপলি নামে তো আছে এগুলা ট্যাগ করে দিবি ইনস্টাগ্রামত বিজয় রেবার বন্ধা বরিয়া মহেশ বাবু কবি কিতাব আঁকলো কি মোর ফেভারিট আর তারপিছত এগুলা প্রথম প্রথম আঁকা ন পিছত এগুলা কিন্তু ধুনিয়া আছে আর পরি যাওয়া তো ইমপ্রুভ হয়ে যায় ঠিকই আছে দে মোক ভাল লাগছে দে ভাল লাগছে দে আৰু লেতেৰা হৈছে আগপা দেই না কোনোবাই পেণ্ডিং কিমান মান আছে শুনিল শুনিল আগপাৰিছে কোনোবাই মানে গিফ্ট চিফ্ট দিলি দেই নাকি কাৰোবাক গিফ্ট দিব লাগে তেতিয়াও কয় নাকি দে আৰু এতিয়া একা যায় বকুল ফুলৰ দৰে এখন কিতাপৰ কথা কৈছিলি ন কিতাপ চিতাপ পঢ়া মানে অসীমত যাৰ হেৰাল সীমা মডেল মই কিতাপ পঢ়ি একদম বেয়া পাওঁ দাদা কি কবা তে ভালকে নহয় মাছ খাই মেলি হলি ই মানে লাজ কৰি থাকে কেমেৰাত কেমেৰাত নলাই মানে ছোৱালীগিলা যে চকুত যে লাগে চকু এইগিলা দিয়া যায় চকুৰে বেছি কাঢ়া আৰু তাইৰো লেখা নেকি কিবা কৈছে নেকি বাহিৰত হিন্দী কবিতা লেখা আৰু বম টেলেণ্টেড মাল দেখো বে দে আৰু কি কম আৰু এই মানুহটোক চাই লগে চব কৰে কবিতা চবিতা চব লিখি উৎপাত এই ভালচে ষ্টৰি লিখবি মোক দিবি ভিডিঅ' বনাম ভাই তাত চাই আচোন আচোন লাজে কৈ থাকে এটা পাৰ্চনেল কথা সুধো আপি নাচালি ইমান হবাই নৰে মানে কবিতা লেখে চাইৰি ন চাইৰি লেখে ছবি ছবিটো আৰু বেলেগ চাইৰি দাৰি লিখি উৎপাত দেখো চাইৰিয়ে তো কৈ দিয়া চাইৰে কব নেক্সট টাইম ই মোক মানে চিনেমা লৈ ভাবিছিল চাউথৰ চিনেমা মই বহুত মানে চাউথ লাভ তো লেপটপত গোটেই চাউথৰ চিনেমা চাই লৈ ভাবিছিল মই পাহৰি গ'লো পেন ড্ৰাইভো আছিল মোৰ মোবাইলত দোকানখন আছে মই বহুত দিম নেকি চাৰিলেৰো নিকো বাৰু 2020 ৰ ৰিলিজ মই হৈছে 2020 ৰ ৰিলিজ এই বহুত লাগে চাই
yak diya su koi asin dilu mane dilu asin kan jalo bhal lagsi cinema diya su yak di jae su to ba moi ki phale lilu ei mota ase sai din man bisoda nile dilo garoi এতো মহেশ বাবু এতো মহেশ বাবু কিমান ডাঙৰ ফেন আৰু যদি মই হোৱাটছএপত যাওঁ চব মহেশ ইফালে আহিলে মহেশ চ' মানে ইয়াক চিনেমা দিনত দিলিলোঁ আৰু মই এই বস্তুটোৰ কথা সুধিলোঁ এইবিলাক কৰবাই আনা মানে তোৰ নাপাই চাগে কিছুমান কাঠ পেঞ্চিল নাই এইবিলাক অনলাইনত ফ্লিপকাৰ্টত আৰু বহুত আৰ্টিষ্টে চাই থাকিব পাৰে ভিডিঅ'টো কেনেকৈ অলপ আইডিয়া চাইডিয়া দি ছবি তবি ইমান ডাঙৰ আৰ্টিষ্ট মানুহ চেম টু চেম আঁকি খেলছা ছবি মানে বাবা এইটো সৰুৰ পৰা যদি কোনেও নৰে না সৰুৰ পৰা অলপ হ'লে স্কিলটো থাকিব লাগিব তাৰ ছবি আঁকাৰ এনে ইমান সহজে থাকিব নোৱাৰে ছবি আঁকাটো বহুত মানে কিবা এইখন ছোৱালী এটা যে ফটো আঁকিছোঁ ফটোখন জুম কৰি পেলাই মানে চাবাই নোৱাৰি আৰু মোক দেখাৰ মোবাইল কেইটাতো কিনে আকৌ পেজটো জুম কৰি কিনে চাওঁ ইমানমান জুম কৰি কিনে আকৌ ফটোখনত আকৌ ধৰিবাইতো নোৱাৰি ইমান অবজাৰ্ভ কৰিব লাগে চাওঁ ভাল পিকচাৰ দিলে ভাল আৰু আঁকবা নাকি ভাল পিকচাৰ দিলে ভাল এইখানে ফাটি কোনোবাই যদি আঁকবা দিয়া ভাল পিকচাৰ পঠাই দিব আৰু ইনষ্টাগ্ৰামত লিংক চিংক দি থৈ দিম তলত এই এইফালে আমাৰ বাইদেউ চাল আহিছে বিদ্যুতৰ বাইদেউ ন যাওঁ আৰু মানে আৰু যাওঁ বোলো আ দিয়ক চ' আপোনালোকে যদি ইয়াৰ ছবি দেখা পালে এনে একবাৰ আহিলোঁ কৰবা ফটোখন ল'লোঁ অনাৰ কাৰণে আৰু আপোনালোকে যদি আকৌ দিব পাৰে কণ্টেক্ট নম্বৰ দি দিম তলত আৰু ইনষ্টাগ্ৰামৰ লিংকো দি থৈ দিম আৰু ফিজ যিমান হয় ক'ব আৰু আপোনালোকক মই কিবা এটা দি থৈ দিওঁ ইয়াত চ'তে ইমানতে ভিডিঅ'টো সামৰণি মাৰোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক এণ্ড ছাবস্ক্ৰাইব কৰক ঐ যাওঁ দাদা আৰু আমাৰ মৃদুল ভাই আছে আৰু ভাই ই মোৰ লগত একেলগে বসিছিলে ছেকেণ্ডাৰীত নমস্কাৰ মোৰ নাম মৃদুল কলিতা ক'ৰ পৰা আহিলি ঘৰৰ পৰা আহিলোঁ এতিয়া বানপানী বুলি মানুহৰ প্ৰাকৃতিক দুৰ্যোগ আহিছে তাকে চাবলৈ যাই আছে ই মহা কমেডিয়ান এটা ইয়াৰ এটা চেনেল আছে ইউটিউব চেনেল মই তাত স্ত্ৰীলিংগ ফিমেল মানে তিৰোতা ভিডিঅ'টো চাব অলপ আপোনালোকৰ ডিছক্ৰিপশ্যনত মই দিম দে লিংকটো সকলোৱে চাব বেয়া বেয়া ডেন্স কৰি দিওঁ চাদৰ মেখেলা পিন্ধি পেলাই আপোনালোকে চাই হাঁহিব বেটিকে আণ্ডাৰ এক ভয়ানক আত্মা দে আহিলোঁ লগ পাম দে আহিলোঁ অ' বিদ্যুৎ খানা এটা খাম দে কম দিনতে বাবু অ' গাইজ লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰক মহেশ বাবু জয় এই মহেশ বাবু জয় ৰাইজ বাই বাই